এই ভিডিঅ'টোত ক্লাছ টেনৰ ছ'চিয়েল চাইন্সৰ প্ৰশ্নবোৰ কৈ যাম যোৱাকালি মঙ্গলদৈ হৈ গৈছিল পষ্ট এচিভমেণ্ট টেষ্ট টু থাউজেণ্ড টুৱেণ্টি টু ক্লাছ টেইন ছ'চিয়েল ছাইন্সৰ আজি এই ভিডিঅ'ত এই প্ৰশ্নবোৰ কৈ যাম তেন্তে বলক প্ৰশ্নবোৰ কি চাওঁ প্ৰথম প্ৰশ্নটো সুধিছে বায়ুমণ্ডলত আটাইতকৈ বেছি পোৱা গেছবিধ কি হয় বায়ুমণ্ডলত আটাইতকৈ বেছি কোনবিধ গেছ পায় তাত চাৰিটা অপশ্যন দিছে অক্সিজেন কাৰ্বন ডাই অক্সাইড অজন নাইট্ৰজেন আপোনালোকে উত্তৰটো ৰাইটচিন দিলে হ'ল তাৰপাছত দ্বিতীয় নম্বৰটো সুধিছে পৃথিৱীৰ কিমান শতাংশ ঠাই পানী আগুৰি আছে হয় পৃথিৱীৰ কিমান শতাংশ ঠাই পানী আগুৰি আছে তাৰপাছৰ কুৱেশ্যনটো সুধিছে আধুনিক ভাৰতৰ জন্মদাতা বুলি কাক কোৱা হয় হয় আধুনিক ভাৰতবৰ্ষৰ জন্মদাতা বুলি কাক কোৱা হয় আপোনালোকক সুধিছে তাৰপিছত প্ৰশ্ন আছে চিপাহী বিদ্ৰোহ কিমান চনত হৈছিল চিপাহী বিদ্ৰোহ কিমান চনত হৈছিল আপোনালোকক এন্সাৰটো ক'ব দিছে তাৰপাছত পাঁচ নম্বৰটো সুধিছে কোনটো মানৱ সৃষ্ট সম্পদ হয় তলত চাৰিটা চা অপশ্যন দিয়া আছে নদ নদী খনিষ্টেল অৰণ্য পকী দলক আৰু এই চাৰিটা ভিতৰত কোনটো মানৱ সৃষ্ট সম্পদ হয় অৰ্থাৎ মানুহৰ দ্বাৰা বনোৱা সম্পদ হয় তাক আপোনালোকক চিন্তিব দিছে তাৰপাছত ছয় নম্বৰত সুধিছে অৰ্থনৈতিক ভূগোলৰ পিতৃস্বৰূপ বুলি কাক কয় হয় অৰ্থনৈতিক ভূগোলৰ পিতৃস্বৰূপ বুলি কাক জনা যায় আপোনালোকক সুধিছে তাৰপাছত তাৰপাছত সাত নম্বৰত সুধিছে সাত নম্বৰত সুধিছে যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কাক কোৱা হয় হয় যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কাক কোৱা হয় তাৰপাছত আঠ নম্বৰত সুধিছে তলৰ কোনটো অনবীকৰণযোগ্য সম্পদ হয় ইয়াত চাৰিটা আপোনালোকক দিছে অপচন আৰু এই চাৰিটাৰ ভিতৰত কোনটো অনবীকৰণযোগ্য সম্পদ হয় তাক লিখিব দিছে তাৰপাছত দুই নম্বৰত লিখোধিছে যে দুই নম্বৰৰ এক নম্বৰত সুধিছে ফৰটিন নাইণ্টি এইট ফ'ৰ্টিন নাইণ্টি এইট চনত ভাৰতৰ কালিকট বন্দৰত উপস্থিত হোৱা পৰ্টুগীজ নাবিকজনৰ নাম কি তাৰপাছত দুই নম্বৰত সুধিছে ভাৰতীয় জাতীয় কংগ্ৰেছ দলটো কিমান চনত গঠন হৈছিল তাৰপিছত তিনি নম্বৰত সুধিছে বন্দে মাতৰং গীতটোৰ ৰচক কোণ তাৰপাছত সুধিছে য়ান দাবু সন্ধি কিমান চনত স্বাক্ষৰ কৰা হৈছিল তাৰপিছত সুধিছে পাঁচ নম্বৰত যিকোনো এবিধ আন্তৰ্জাতিক সম্পদৰ নাম লিখা তাৰপাছত ছয় নম্বৰত সুধিছে উৎপাদনৰ যিকোনো এটা উপাদান লিখা তাৰপিছত সাত নম্বৰত সুধিছে অসমৰ কোনখন মেলাত বৰ্তমানেও প্ৰত্যক্ষ বিনিময় ব্যৱস্থা প্ৰচলন হৈ আছে তাৰপাছত সুধিছে মুদ্ৰা মুদ্ৰাস্ফীতিৰ ফলত কোনটো শ্ৰেণীৰ লোক আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হয় তিনি নম্বৰত সুধি তিনি নম্বৰৰ প্ৰথমটোত সুধিছে দুবিধ চিৰ বিৰাজমান সম্পদৰ নাম লিখা হয় দুবিধ চিৰ বিৰাজমান সম্পদৰ নাম লিখিব গৈছে তাৰপিছত কৈছে মৰুভূমিত বতাহৰ কাৰ্য কিয় প্ৰবল হয় তাৰপিছত সুধিছে লৰ্ড উইলিয়াম বেণ্টিঙৰ দুটা সমাজ সংস্কাৰৰ নাম লিখা তাৰপিছত চাৰি নম্বৰটো সুধিছে ছদ্মবেশী নিবনুৱা কাক ক'লে হয় ছদ্মবেশী নিবনুৱা কাক বোলে তাৰপিছত পাঁচ নম্বৰত সুধিছে মুক্ত বস্তু আৰু আৰ্থিক বস্তুৰ এটাকৈ উদাহৰণ দিয়া তাৰপিছত ছয় নম্বৰত সুধিছে গুৱাহাটী গুৱাহাটীত হোৱা কৃত্ৰিম বানপানী ৰোধৰ দুটা পৰামৰ্শ আগবঢ়োৱা তাৰপিছত সুধিছে বাটাগ্ৰহ কাক বোলে হয় বাটাগ্ৰহ কাক বোলে সুধিছে লাষ্ট তাৰপাছত আছে সংসদীয় পদ্ধতিৰ চৰকাৰৰ যিকোনো যোৱা বৈশিষ্ট্য লিখা হয় সংসদীয় পদ্ধতিৰ চৰকাৰৰ যিকোনো যোৱা বৈশিষ্ট্য লিখিব গৈছে আৰু এইটো আপোনালোকে চাব ইম্পৰ্টেণ্ট হয় তাৰপাছত সুধিছে বহনক্ষম উন্নয়ন কাক বোলে আৰু এইটো ইম্পৰ্টেণ্ট আপোনালোকে চাই থ'ব বহনক্ষম উন্নয়ন কাক বোলে তাৰপাছত সুধিছে দহ নম্বৰত ভূপৃষ্ঠৰ পৰিৱৰ্তন সাধন কৰা পৃথিৱীৰ আভ্যন্তৰীণ কাৰকধুবিধ কি কি তাৰপিছত চাৰি নম্বৰত চমুকৈ লিখিব দিছে যিকোনো তিনিটা ইয়াত প্ৰথমটোত দিছে জ্ঞানদাবু সন্ধিৰ যিকোনো তিনিটা চৰ্ত আৰু দুই নম্বৰত দিছে উদাহৰণ স নৱীকৰণযোগ্য সম্পদ আৰু অনবীকৰণযোগ্য সম্পদৰ পাঠ্যক্য লিখা তাৰপাছত তিনি নম্বৰত দিছে সম্পদ সংৰক্ষণৰ কাৰণে তুমি কি কি কাৰ্য কৰিব পাৰা যিকোনো তিনিটা কাৰ্য লিখা তাৰপাছত চাৰি নম্বৰটো সুধিছে গ্ৰাফ কেই প্ৰকাৰৰ আৰু কি কি আপুনি এইটো প্ৰশ্ন চাই থ'ব অলপ ইম্পৰ্টেণ্ট হয় তাৰপাছত পাঁচ নম্বৰত সুধিছে অৰ্থনৈতিক ভূগোল কাক বোলে মানুহৰ অৰ্থনৈতিক বৃত্তি বা কাৰ্য চাৰি প্ৰকাৰৰ কি কি লিখা এইটো চাই থ'ব ইম্পৰ্টেণ্ট হয় অলপ তাৰপাছত পাঁচ নম্বৰত সুধিছে মৰ্চা চৰকাৰ কাক বোলে মৰ্চা চৰকাৰৰ দুটাকৈ গুণ আৰু দুখ লিখা তাৰপাছত নাইবা দি পেলাই ইয়াত দিছে যিকোনো দুটা ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ নাম লিখি গণতন্ত্ৰত বিৰোধী ৰাজনৈতিক দলৰ ভূমিকা সম্পৰ্কে আলোচনা চমুকৈ লিখিব দিছে ছয় নম্বৰত সুধিছে চাৰিটা ভূ প্ৰাকৃতিক অঞ্চল দেখুৱাই ভাৰতবৰ্ষৰ এখন মানচিত্ৰ অংকন কৰা নাইবা জলবতা আৰু স্থলবতাক বোলে চিত্ৰ সহ ব্যাখ্যাখ্যা কৰা আজিৰ ভিডিঅ'ত এইখিনি আছিল এইকেইটা প্ৰশ্ন ক্লাছ টেনৰ ছ'চিয়েল ছাইন্সৰ হয় যোৱাকালি হৈ যোৱা মঙ্গলদৈত হৈ গৈছিল যোৱাকালি পষ্ট এচিভমেণ্ট ষ্টেজ দুহেজাৰ টুৱেণ্টি দুহেজাৰ বাইছ ইণ্টাৰনশ্বিপ এক্টিভিটি টোটেল মাৰ্ক পঞ্চাছ আছিল আৰু সময় দুই ঘণ্টাৰ আছিল তেন্তে এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে চেনেলটো স্বাক্ষ কৰি দিব ধন্যবাদ